নমস্কাৰ, মেডিলাইফ নিউজৰ ৰাশিফল শিতানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। নিশ্চয় আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। প্ৰথমতে আহোঁ মেঘ ৰাশিৰ লোকসকলৰ। মেঘ ৰাশিৰ লোকসকলৰ মাহটো সামাজিকভাৱে যথেষ্ট আপুনি সন্মান প্ৰাপ্তি কৰিব। আৰ্থিক দিশত আপোনাৰ এটা ভাল যোগ আছে। এই মাহত আপুনি কষ্টৰ যথেষ্ট ভাল ফল পাব। পাৰিবাৰিক সমস্যাও আপোনাৰ দূৰ হ'ব। শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলে কিছু মনোযোগ দিয়াটো প্ৰয়োজন। এই মাহত আপোনাৰ পদোন্নতিৰ বাবে আপুনি যদি চেষ্টা কৰি আছে তেতিয়া পদোন্নতিৰ যোগো আছে। ব্যৱসায় কৰা লোকসকলে কিছু সাৱধান হোৱাটো অতি প্ৰয়োজন। এই মাহত ব্যৱসায়িক শত্ৰুৱে বিশেষভাৱে আপোনাক প্ৰভাৱ বিস্তাৰ কৰিবলৈ চেষ্টা কৰিব। আপুনি চেষ্টা কৰিব যাতে আপুনি সেই শত্ৰুক আপোনাৰ কণ্ট্ৰলত ৰাখে। এই মাহটোত যিসকল প্ৰেম প্ৰণয় প্ৰাৰ্থী তেওঁলোকৰ মাহটো যথেষ্ট শুভ। এই মাহত তেওঁলোকৰ প্ৰেমৰ এক আনন্দ অনুভৱ কৰিব। যিসকল লোকে কৰ্ম উন্নতি কৰিব বিচাৰি আছে কৰ্মক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট ভাল। এই মাহত আপুনি শুভ কৰ্ম হিচাপে আপুনি শিৱ মন্দিৰত যাব পাৰে, যথেষ্ট আপুনি ভাল ফল লাভ কৰিব। এইবাৰ আহোঁ বিষ ৰাশি লোকসকলৰ। বিষ ৰাশি লোকসকলৰ এই মাহটোত পাৰিবাৰিক যি সমস্যা শেষ হ'ব। আৰ্থিকভাৱে এই মাহটোত আপুনি কিছু সমস্যা থাকিলেও আপুনি আগবাঢ়িবলৈ চেষ্টা কৰাটো অতি প্ৰয়োজন। সামাজিক মৰ্যাদা আপোনাৰ বৃদ্ধি পাব। শিক্ষাৰ্থীসকলৰ ভাল। পদোন্নতিত আপোনাৰ পুৰণা সমস্যা এই মাহত আপুনি সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰাটো অতি প্ৰয়োজন। ব্যৱসায় কৰা লোকসকলৰ এই মাহটো শুভ। শত্ৰুৰ পৰা আপুনি সাৱধান হোৱাটো অতি প্ৰয়োজন। শত্ৰুৱে আপোনাক বিপদত পেলাবলৈ চেষ্টা কৰিব পাৰে। প্ৰেম প্ৰণয়ত যিসকল আবদ্ধ তেওঁলোকে এই মাহটো অতি সাৱধানেৰে আৰু সৎভাৱেৰে প্ৰেম প্ৰণয়ত আবদ্ধ হোৱাটো প্ৰয়োজন। যিসকল লোকে কৰ্ম উন্নতি বা কৰ্ম কাৰ্যত ব্যস্ত তেওঁলোকে এই মাহটো মজলীয়া ফল লাভ কৰিব। গতিকে এই মাহটো কষ্ট কৰিব লাগিব। আপুনি শুভ কৰ্ম হিচাপে এই মাহটোত আপুনি কোনো বয়োজ্যেষ্ঠ ব্যক্তিক অন্ন বস্ত্ৰ বাসস্থান যিকোনো বস্তুৰে আপুনি প্ৰদান কৰি সহায় কৰিব পাৰে। এইবাৰ আহোঁ মিথুন ৰাশি লোকসকলৰ। মিথুন ৰাশি লোকসকলৰ এই মাহটোত সামাজিক মৰ্যাদা আপুনি লাভ কৰিব। আৰ্থিক কিছু খৰচ দেখা যায়। পাৰিবাৰিক আপোনাৰ সুখ শান্তি বিৰাজ কৰিব। শিক্ষাৰ্থীসকলে এই মাহত ভাল ফল লাভ কৰিব। পদোন্নতিৰ বিশেষ যোগ নাথাকিলেও আপুনি মজলীয়া ফল লাভ কৰিব। ব্যৱসায়ীসকলৰ মজলীয়া ফল লাভ কৰিব। শত্ৰু যি বিপদ তাৰ পৰা আপুনি সাৱধান থাকিব। প্ৰেম প্ৰণয়ত এই মাহটো যথেষ্ট ভাল। যিসকল লোকে প্ৰেম প্ৰণয়ত আবদ্ধ হৈ আছে তেওঁলোকে এই মাহটো আনন্দ উপভোগ কৰিব পাৰিব। কৰ্মস্থানত আপোনাৰ এই মাহত বিশেষ উন্নতি নেদেখিলেও আপুনি মজলীয়া ফল লাভ কৰিব। আপুনি শুভ কৰ্ম হিচাপে এই মাহটোত কোনো ঘৰচীয়া জীৱ জন্তুক আপুনি খাদ্য খুৱাব পাৰে। এইবাৰ আহোঁ কৰ্কট ৰাশি লোকসকলৰ। কৰ্কট ৰাশি লোকসকলৰ মাহটো অতি শুভ। বিশেষকৈ কৰ্মক্ষেত্ৰত আপোনাৰ কৰ্ম উন্নতি দেখা যায়। আপোনাৰ নতুন কৰ্মৰ যোগাযোগো হ'ব পাৰে। শিক্ষাৰ দিশত অতি শুভ। এই মাহত যিসকল প্ৰেম প্ৰণয় প্ৰাৰ্থী তেওঁলোকৰ যথেষ্ট শুভ ফল লাভ কৰিব। ব্যৱসায়ীসকলে কিছু সাৱধান হোৱাটো প্ৰয়োজন। পদোন্নতিৰ বিশেষ যোগ নাই। সামাজিকভাৱে আপুনি মৰ্যাদা লাভ কৰিব। আৰ্থিক খৰচ মাত্ৰা বৃদ্ধি হ'ব। পাৰিবাৰিক বিষয়ত যি সমস্যা আছে তাক সমাধান আপুনি এই মাহত কৰিব পাৰিব। মাহটোত আপুনি শুভ কৰ্ম হিচাপে আপুনি যিকোনো মন্দিৰ আপুনি যি আৰাধ্য দেৱতা বা আৰাধ্য আপুনি যাক পূজা অৰ্চনা কৰে তেওঁৰ দৰ্শন নিশ্চয় কৰিব। আপুনি ভাল ফল লাভ কৰিব। এইবাৰ আহোঁ সিংহ ৰাশি লোকসকলৰ। এই মাহটো সিংহ ৰাশি লোকসকলৰ বিশেষ মাহ বুলি গণ্য কৰা যায়। তেওঁলোকে মাহটোত যথেষ্ট ভাল ফল লাভ কৰিব। পাৰিবাৰিক দিশত সুশান্তি বিৰাজ কৰিব। আৰ্থিক এই মাহটো তেওঁলোকৰ খৰচ মাত্ৰা মোটামুটি বৃদ্ধি পাব। সামাজিকভাৱে আপুনি কিছু সাৱধান হোৱাটো প্ৰয়োজন। শিক্ষাৰ্থীসকলৰ মোটামুটি ভাল দেখা যায়। পদোন্নতিৰ যোগ দেখা যায়। ব্যৱসায়ীসকলে যথেষ্ট ভাল ফল লাভ কৰিব। শত্ৰুৱে এই মাহত আপোনাক বিশেষ ক্ষতি কৰিব নোৱাৰিব। প্ৰেম প্ৰণয়তো ভাল দেখা যায়। কৰ্ম উন্নতিৰ ক্ষেত্ৰত আপুনি কিছু মজলীয়া ফল লাভ কৰিব। শুভকৰ্ম হিচাপে আপুনি এই মাহটোত নিশ্চয় দান
পুণ্য কৰিব। এইবাৰ আহোঁ কন্যাৰাশি লোকসকলৰ। কন্যাৰাশি লোকসকলে এই মাহত মিশ্ৰিত ফল লাভ কৰিব। তেওঁলোকৰ স্বাস্থ্যৰ কিছু গুৰুত্ব ইয়াত অতি প্ৰয়োজন। শিক্ষাৰ ক্ষেত্ৰত ব্যস্ততা বাঢ়িব এই মাহত। পাৰিবাৰিক সমস্যা নাশ হ'ব, শেষ হ'ব। আৰ্থিক দিশত আপোনাৰ কিছু টনকিয়াল হ'ব। ব্যৱসায় কৰা লোকসকলে এই মাহটোত কিছু সাৱধান হোৱাটো প্ৰয়োজন হ'ব। শত্ৰুৰ পৰা কিছু আপোনাৰ ভয় আছে এই মাহত। প্ৰেম প্ৰণয় প্ৰাৰ্থীসকলৰ এই মাহটোত আপুনি ভাল ফল লাভ কৰিব। প্ৰেম প্ৰণয়ৰ ক্ষেত্ৰত আপুনি বিশ্বাস ৰাখি চলিব, ইজনে এজনক সদ্ভাৱ ৰাখি নিশ্চয় চলিব। কৰ্মপদ্ধতি আপোনাৰ মজলীয়া ফল লাভ কৰিব এই মাহত। কৰ্মস্থানত আপুনি গতিকে যথেষ্ট গুৰুত্ব আপুনি দিয়াটো প্ৰয়োজন। শুভকৰ্ম হিচাপে আপুনি এই মাহত শিক্ষাৰ্থীক আপুনি তেওঁলোকৰ বিদ্যাৰ সামগ্ৰী প্ৰদান কৰিব পাৰে, নতুবা যিকোনো দেৱী মন্দিৰত আপুনি পুষ্প অৰ্পণ কৰিব, আপুনি নিশ্চয় ভাল ফল লাভ কৰিব। এইবাৰ আহোঁ তুলাৰাশি লোকসকলৰ। তুলাৰাশি লোকসকলৰ এই মাহটো শুভ। স্বাস্থ্যৰ ক্ষেত্ৰত ভাল দেখা যায়, শিক্ষাৰ উন্নতি দেখা যায়, কৰ্মক্ষেত্ৰত অতি শুভ। আপুনি এই মাহত অৰ্থপ্ৰাপ্তি আপোনাৰ হ'ব পাৰে। প্ৰেম প্ৰণয়ৰ ক্ষেত্ৰত কিছু পুৰণা সমস্যাই পুনৰ গাৰ কৰি উঠিব পাৰে, গতিকে আপুনি কিছু সাৱধান হোৱাটো প্ৰয়োজন। ইজনে এজনক সন্মান প্ৰদৰ্শন কৰাটো অতি প্ৰয়োজন। আপুনি সামাজিকভাৱে সন্মান প্ৰাপ্তি কৰিব। আপোনাৰ ঘৰৰ যি পাৰিবাৰিক সমস্যা তাক দূৰ কৰিবলৈ আপুনি প্ৰয়াস কৰিব। আপোনাৰ পিতৃ মাতৃ শুভ। এই মাহত আপুনি যদি সম্পত্তি ক্ৰয় কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ কাৰণে শুভ। আপুনি শুভকৰ্ম হিচাপে এই মাহত নিশ্চয় শিৱ মন্দিৰত যাব, বা কোনো মহিলাক, দৰিদ্ৰ মহিলাক আপুনি যিকোনো সামগ্ৰী দান কৰিব। এইবাৰ আহোঁ বৃশ্চিক ৰাশি লোকসকলৰ। এই ৰাশিৰ জাতক জাতিকাসকলৰ এই মাহটো শুভ। আপোনাৰ সকলো দিশৰ পৰা উন্নতি নহ'লেও আপোনাৰ ব্যৱসায় ক্ষেত্ৰত যথেষ্ট ভাল দেখা যায়। আপুনি সামাজিকভাৱে মান সন্মান লাভ কৰিব। আৰ্থিক দিশত কিছু খৰচৰ যোগ আছে। শিক্ষাৰ্থীসকলৰ এই মাহত কিছু ব্যস্ততা বাঢ়িব। পদোন্নতিৰ বিশেষ আপুনি ফল লাভ কৰিব। এই মাহটোত যিসকল প্ৰেম প্ৰণয় প্ৰাৰ্থী তেওঁলোকৰ শুভ দেখা যায়। কৰ্মক্ষেত্ৰত আপোনাৰ এই মাহত আপুনি মজলীয়া ফল লাভ কৰিব। আপুনি এই মাহত চেষ্টা কৰাটো প্ৰয়োজন। শুভকৰ্ম হিচাপে এই মাহটোত আপুনি কোনো শিৱ মন্দিৰ বা হনুমান মন্দিৰত আপুনি ফুল অৰ্পণ কৰিব, নহ'লে আপুনি শিক্ষাৰ্থীক শিক্ষাৰ সামগ্ৰী প্ৰদান কৰিব। এইবাৰ আহোঁ ধনুৰাশি লোকসকলৰ। ধনুৰাশি লোকসকলৰ এই মাহটো অতি শুভ। আপোনাৰ সকলো দিশৰ পৰাই আপুনি সুখ প্ৰাপ্তি কৰিব। এইবাৰ স্বাস্থ্যৰ উন্নতি হ'ব, শিক্ষাত শুভ হ'ব, কৰ্মত শুভ হ'ব, লাভৱান হ'ব, আপুনি আৰ্থিক প্ৰাপ্তি হ'ব, আৰু প্ৰেম প্ৰণয়ত আপোনাৰ বিশেষভাৱে মান সন্মান লাভ কৰিব। বিশ্বাস নিশ্চয় ৰাখিব। পিতা মাতা আৰু যি ঘৰৰ যি সন্তান আছে তাৰ শুভ যোগ আছে। আপুনি সম্পত্তি যদি বঢ়াব বিচাৰিছে তেতিয়াহ'লে নিশ্চয় ভাল ফল লাভ কৰিব। আৰু আপুনি যদি ভ্ৰমণ কৰিব বিচাৰিছে আপোনাৰ কাৰণে এই মাহটো ভ্ৰমণৰ যোগ আছে। আপুনি কোনো গুৰু স্থানীয় ব্যক্তিক বা সন্মানীয় ব্যক্তিক নিশ্চয় খাদ্য অৰ্পণ কৰিব, তেওঁলোকক খাদ্য খুৱাব। এইবাৰ আহোঁ মকৰ ৰাশি লোকসকলৰ। মকৰ ৰাশি লোকসকলৰ এই মাহটো মজলীয়া ফল লাভ কৰিব। আপুনি কৰ্মত অতি সতৰ্কতা হোৱাটো প্ৰয়োজন, কিন্তু মাহৰ শেষৰ ফালে আপুনি যথেষ্ট ভাল ফল লাভ কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত কিছু যতন ল'ব। শিক্ষাত আপোনাৰ ভালে দেখা যায়। আৰ্থিকভাৱে কিছু চিন্তাৰ কাৰণ আছে। প্ৰেম প্ৰণয়ত আপুনি ভাল ফল লাভ কৰিব, শুভ ফল লাভ কৰিব। আৰু সামাজিকভাৱে আপুনি সমমৰ্যাদা বা যি আপুনি মৰ্যাদা তাকো লাভ কৰিব। ঘৰুৱা সুশান্তিৰ ক্ষেত্ৰত আপুনি কিছু গুৰুত্ব দিয়াটো প্ৰয়োজন। এই মাহত আপুনি শুভকৰ্ম হিচাপে আপুনি মন্দিৰত পুষ্প অৰ্পণ কৰিব, নহ'লে আপুনি কোনো বয়োজ্যেষ্ঠ ব্যক্তিক বস্ত্ৰ প্ৰদান কৰিব, আপুনি ভাল ফল লাভ কৰিব। এইবাৰ আহোঁ কুম্ভ ৰাশি লোকসকলৰ। কুম্ভ ৰাশি লোকসকলে এই মাহটোত আপুনি মিশ্ৰিত ফল লাভ কৰিব। বিভিন্ন ক্ষেত্ৰত আপোনাৰ মজলীয়া ফল দেখা যায়। আপুনি সচেতন হোৱাটো প্ৰতিটো ক্ষেত্ৰতে প্ৰয়োজন। মাহৰ শেষৰ ভাগলৈহে কিছু ভাল ফল আপুনি লাভ কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত কিছু সাৱধান হ'ব। শিক্ষাৰ্থীসকলে মোটামুটি ভাল ফল লাভ কৰিব। কৰ্মত আপুনি কিছু মনোযোগ দিয়াটো প্ৰয়োজন হ'ব। আৰ্থিক ক্ষেত্ৰত কিছু চিন্তাৰ কাৰকো আছে। প্ৰেম প্ৰণয়ত আপুনি সুখ লাভ কৰিব। মাটি সম্পত্তি ক্ৰয় বিক্ৰয়ত কিছু সাৱধান হোৱাটো অতি প্ৰয়োজন। এই মাহত আপুনি শুভ ফল লাভ কৰিবলৈ শিক্ষাৰ্থীক শিক্ষাৰ সামগ্ৰী প্ৰদান কৰিব। এইবাৰ আহোঁ মীন ৰাশি লোকসকলৰ। মীন ৰাশি লোকসকলৰ এই মাহটো ভাল ফল লাভ কৰিব। মাহটোৰ প্ৰথম ভাগত আপুনি কিছু দিশত, বিশেষকৈ আৰ্থিক, পাৰিবাৰিক আৰু সামাজিক দিশত আপুনি ভাল ফল লাভ কৰিব। আৰু মাহৰ শেষলৈ আপোনাৰ ব্যৱসায়ত যথেষ্ট ভাল ফল লাভ কৰিব। কৰ্মস্থানত আপোনাৰ পদোন্নতি যোগো দেখা যায়। প্ৰেম প্ৰাৰ্থীসকলে এই মাহত ইজনে এজনক সন্মান কৰি চলিব। আপোনালোকে কাজিয়া বা এই ধৰণৰ বিবাদ বিষয়বিলাকত
বিশেষভাৱে লিপ্তন হ'ব। শুভকৰ্ম হিচাপে আপুনি এই মাহত গুৰুস্থানীয় ব্যক্তিক বা কোনো ব্ৰাহ্মীণক আপুনি দান নিশ্চয় কৰিব, আপুনি ভাল ফল লাভ কৰিব। বন্ধুসকল, এই মাহটোৰ ৰাশিফল এয়াই আছিল। আশা ৰাখোঁ আপোনাৰ ভৱিষ্যতটো সুন্দৰময় হওক, আপোনাক প্ৰভুৱে সদায় সুখ আৰু শান্তি প্ৰদান কৰে।